तो गाइस मैं क्या तू कोई गार्ड में मने रास्ता तो क्या जाती नलबारी तो तबे रास्ता बजा सु जाते मैं जल्दी पारू सही गांव कोलाक बड़ी ये मुझे अगर वीडियो बनाए कि नहीं अलग अलग देखा और लास्ट तो देखो नलबारी रास्ता तो कोलाक मेरी वीडियो तो आराम দিনতে বনোৱা হ'ল ভিডিঅ'কেইটা, তথাপিতো মানে কি যিখিনি পাৰোঁ সেইখিনি দেখাব চেষ্টা কৰিম, অলপ অলপ কৰি বনাম দিয়ক দিনৰ ভিডিঅ' আৰু কি আৰু অলপ অলপ কৰি। ছয়গাঁও, ৰামপুৰ, পলাকবাৰী আৰু পুঠিমাৰী এইকেইটা ভিডিঅ' বনাম। ইয়াৰ প্ৰথমতে আহিলোঁ ছয়গাঁৱৰ মেইন গেটখন ধুনীয়া বনাইছে, দিনতে ইমান ধুনীয়া, ৰাতিটো মজা। বাপ্পা ঐ কি শুনো, একেবারে অজগরের মুখত সুমে যাব লাগব এটা, দে আর সুমে যাং দে আর অজগরের মুখত। বাপ্পা ঐ রাতিটো আর মজা লাগা হয়ে বা মজা বানাইছি। চালোঁ ছয়গাঁৱৰ, এতিয়া যাওঁতে অলপমান ৰামপুৰত সৰু কৰি হ'লেও হয় বঢ়িয়া, তাতেও চাই যাম অলপ। এইখনে হৈছে ৰামপুৰৰ ৰামপুৰৰ মেইন গেট, এইখনতো সোমাই লওঁ, তাতে অলপমান চাই লওঁ আৰু অলপ নেকি কয়। একচুৱেলি মোৰ ঘৰত অহাও হ'ল, নলবাৰী ৰাস চাব আৰু হাউলিৰো চাম আৰু আপোনাৰ যিখিনি পাৰোঁ সেইখিনি গোটেই দেখাই আছোঁ আপোনালোকক। এইটো ৰামপুৰৰ হেৰিটো মন্দিৰটো ধুনীয়া, ভাল লাগিছে চাই কিনে। তো সন্ধিয়া হ'ব, এদিন আহিম চাব এইখন। পুঠিমাৰি যাম মানুহ থাকে ৰাতিয়ে মানুহ হয় ইয়াত, নলবাৰীখন চাব লাগিব। লাখলীলা ৰভাখন আপোনাৰ পিছে মই নকৰোঁ আৰু, জানে আৰু, কাৰণ মোৰ খাৰপালৈকে বহুত ৰাতি যাব না, ফাংচন চলে ইয়াৰ পৰা চাই গোটেই মজা।
আহি আহি আমার সরাইঘাট দলং পাই গেলো, আর বেশি সময় নাই, 1 ঘন্টা লাগবে, 1 ঘন্টা 1.5 ঘন্টার ভিতর ঘর পাই যাম। তার পিছত আপনার প্রথমতে চাব লাগে রা, অকল হাউলি পুঠি মারি দরে নহয়, এটা হাউলি খন বহুত বেলেগ, নলবাৰীর বহুত বেলেগ, মাজুলীর বহুত বেলেগ, সবরে বেলেগ বেলেগ হয়। তথাপিতো আপনার সৰু সুৰা বিলাকো চাব লাগে দিয়কচোন, নেকি এতিয়া উৎসাহ হব আর আগন্তক ভাল ভাল করে বনাব, তো সবতে চাব লাগে মোৰ হিসাব মতে, মই তো কত মিস নকৰোঁ। ৰব ৰব অলপমান আছে আৰু, নলবাৰীৰ দেখাব আছো, সবৰে দেখাম এতিয়া, আজি বুলি কিনে আহিছো না, চেনেলটো সাবস্ক্রাইব কৰক, আজি তাম আৰু শ্বেয়াৰ কৰিব যিমান পাৰে, কমেণ্টটো একদম লাগে আৰু মোক, কমেণ্টটো পালেহে উৎসাহটো পাৰিলে আৰু। লাগাম হৈছে তলুক ডেকা পচলা, নলবাৰীৰ গণেশ মন্দিৰ পালোঁ, নলবাৰীৰ মেইন গেট। তো এতিয়া মই ঘৰত যাওঁ, ঘৰত বাইকখন থম, থৈ কিনি চাওঁ ঘৰত যাই কিনে, এতিয়া আজি পাৰোঁ পালোঁ আৰু আৰম্ভ কৰি দিম।